Halo, halo. Halo. হেল্লো হেল্লো ষ্টুডেণ্টছ, তোমালোকে জইন হৈছা চাগে? তেতিয়াহ'লে আমি ক্লাছটো ষ্টাৰ্ট কৰিব পাৰোঁ ন? কোন কোন আহিছা আজি? ৰবি আহিছা, তাপসী, পিকি, সুস্মিতা আহিছা, মই নামবোৰ কৈ দিছো, তোমালোকে মাত্ৰ আহিছা নে ক'বা। মাইকবোৰ অফ কৰি ৰাখা তোমালোকৰ, ক'লে মাইকবিলাক অফ কৰি দিয়া। আচ্ছা, গৌতম বৈশ্য ছাৰ, আপুনি আজি ক্লাছটো ল'ব ন? হয় ছাৰ। আপুনি আহিছে ন? আপোনাৰ ভিডিঅ'টো অফ কৰি দিয়ক, অকল মাইকটো আপোনাৰ অন কৰি ৰাখক, আৰু বাকী ষ্টুডেণ্টছ তোমালোকে মাইকটো অফ কৰি ৰাখা। মই যেতিয়া ক'ম তেতিয়া অকল মাত দিবা। ৰিদৱান আহিছা ন? সীমাস্মিতা, প্ৰীতিস্মিতা, প্ৰিয়ংকা, নেতাপ্ৰিয়া, গুড, চায়দা, কংকন, লিজা, অভিজিত আহিছা, অনিন্দিতা পাঠক পাইছো না, মই আশা গম পাইছো, মনোয়ারা বেগম, আছো স্যার। ঠিক আছে, আমি আজি ক্লাসটো তেতিয়াহলে স্টার্ট করো। গৌতম স্যার, আপনি রেডি হয়েছে না? স্যার মাইকটো অন করে লোক। দামিনী বাইদেউৰ মাইকটো অন হৈ আছে, অফ কৰি দিয়ক। জলালুদ্দিন 0665 মাইকটো অফ কৰি দিয়ক। আজামাল B96 মাইক অফ। কুমাৰ শৰ্মা মাইকটো অফ কৰি দিয়া। সুকুমার শর্মা মাইক অন হয়েছে, মাইক টু অফ।
ঠিক আছে, সকলে মাইক অফ রাখিবা। গৌতম বৈশ্য স্যার, আপনি মাইকটো অন করে লোক। ঠিক আছে, দুলাল স্যার আহিছে ন? ঠিক আছে, মই স্ক্রিনটো শেয়ার করে আছো। অলপ স্ক্রিনটো অলপ পিছত করিব, মই অলপমান এনেই হেৰিখিনি কৰি দিওঁ। আচ্ছা আচ্ছা, ঠিক আছে। সোনকালে কৈত আছে ছবি ক্লাছ হ'ব। ছাত্ৰ ছাত্ৰীসকল, তোমালোক এটা আহিছা ন, চাবা আজি আমাৰ আলোচনাৰ বিষয় আছিল আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস আৰু স্বাস্থ্য সচেতনতা। এতিয়া আমি প্ৰথম কথা হ'ল যে স্বাস্থ্য বুলিলে আমি নো কি বুজো? তোমালোক কোনোবাই ক'ব পাৰিবা নেকি যে স্বাস্থ্য বুলি ক'লে আমি কি বুজো? বেমাৰ আজাৰ নোহোৱাকৈ থকাটো ন? ঠিক আছে, আমি শৰীৰটো নিৰোগী হৈ থকাটোকে আমি স্বাস্থ্যৱান বুলি কওঁ। যদিও এতিয়া বিশ্ব স্বাস্থ্য সংস্থাৰ মতে স্বাস্থ্য বুলি ক'লে আমাৰ শাৰীৰিক, মানসিক আৰু সামাজিকভাৱে সুস্থ হৈ থকাটো বুজায়। আৰু কেৱল আমাৰ দেহাটো ভালে থাকিলে নহ'ব, আমি মানসিকভাৱেও সুস্থ হ'ব লাগিব আৰু সামাজিকভাৱেও সুস্থ হৈ থাকিব লাগিব। এইটো আমাৰ বৰ্তমান বিশ্ব স্বাস্থ্য সংস্থাৰ স্বাস্থ্যৰ সংস্থা। এতিয়া আমি স্বাস্থ্য কেনেকৈ ভালে ৰাখিম? স্বাস্থ্য ভালে ৰাখিবলৈ আমি বিভিন্ন ধৰণৰ, তাৰে ভিতৰত প্ৰধান হৈছে যে আমাৰ শাৰীৰিক ব্যায়াম, পুষ্টিকৰ খাদ্য আৰু পৰিৱেশ। আমাৰ শাৰীৰিক ব্যায়াম, পুষ্টিকৰ খাদ্য আৰু পৰিৱেশৰ ওপৰত। ইয়াৰে পুষ্টিকৰ খাদ্য আৰু পৰিৱেশৰ কথাখিনি আমি পিছত আলোচনা কৰিম কেতিয়াবা কোনোবা দিনা। আজি আমি শাৰীৰিক ব্যায়াম কৰিম আৰু ক্লাছ কৰিম, যোগাসন কথা এই বিষয়বোৰ অন্তৰ্ভুক্ত হৈছে। এতিয়া আমি শাৰীৰিক ব্যায়াম কিছুমান কেনেকৈ কৰে বা তোমালোকে ৰাতিপুৱাই কৰাই কিছুমান, আমি বিদ্যালয়তো প্ৰাতঃ সভাৰ সময়ত শাৰীৰিক ব্যায়াম কৰোঁ, আমি তাৰে কিছুমান এতিয়া আৰ্হি দেখুৱাম আৰু বিভিন্ন ধৰণৰ যোগাসন তোমালোকৰ গৌতম বৈশ্য ছাৰে বুজাই দিব, তোমালোকে শুনিবা। ছাৰ এতিয়া এই স্ক্ৰীনখন শ্বেয়াৰ কৰি দিব। নন্দজ্যোতি স্যার, হ্যালো, নন্দজ্যোতি স্যার স্ক্রিন খন শেয়ার করে দিও। তোমালোকৰ মাইকটো অফ কৰি ৰাখা। আহিছেনে দুলাল স্যার? অহা নাই, অহা নাই, আহিছে অহা নাই, অহা নাই, মাইকবিলাক অফ কৰি দিয়ে সকলোৱে। দুলাল স্যার আহিছেনে স্ক্রিনখন?
হানে স্যার ও আইছে আইছে স্যার স্যার ওই পজ হয়েছে চলা নেই হয়তো প্লে করিম না আপুনি কই যাব ছাত্রছাত্রী ফল গম পাইছে 21 জুন আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস 2015 চনৰ পৰাই আৰম্ভ কৰা হৈছে আৰু তোমালোকে নিশ্চয় সকলোৱে স্কুলত বা ঘৰত যোগাসনৰ ব্যায়ামবিলাক কৰা এটা কথা হ'ল এই যোগাসনৰ পৰা কি কি উপকাৰ হয় আমি তোমালোকক আজি কওঁ আৰু যোগাসন কিছুমান আমি কেনেদৰে কৰিব লাগে আৰু কৰিলে কি কি উপকাৰ হয় আমি তোমালোকক ক'ম তোমালোকে গম পাইছা নিশ্চয় ইয়াৰ স্ক্ৰীণত দেখা পাইছা 2014 চনৰ 11 ডিচেম্বৰত ৰাষ্ট্ৰসংঘ ইয়াক স্বীকৃতি দিছিল তাৰপিছত 2014 চনৰ 27 ছেপ্টেম্বৰত ভাৰতৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এইটো প্ৰস্তাৱ আগবঢ়াইছিল আৰু তোমালোকে নিশ্চয় গম পোৱা যোগ হ'ল আমাৰ ভাৰতবৰ্ষৰ আৰম্ভ হোৱা এক শাৰীৰিক মানসিক আৰু আধ্যাত্মিক ক্ৰিয়া ইয়াতে কেৱল শৰীৰে যে উপকাৰ হয় এনেকুৱা নহয় আমাৰ মানসিকভাৱে আমি সবল হৈ উঠো যেনেকে ধৰা তোমালোকৰ যিসকলৰ ভয় বেছি লাজ বেছি এনেধৰণৰ সমস্যাবিলাকো তোমালোকৰ নোহোৱা হৈ যাব বা খং বেছি খং কমিব ভয় কমিব তাৰপিছতে তোমালোকৰ কাম কৰাৰ উৎসাহ যি উৎসাহ বাঢ়িব খেলি হোৱা ভাৱবিলাক গুচিব যোগাসনৰ ফলত দিয়কচোন একবাৰ ফটোখন আৰু যোগাসনৰ ফলত আমাৰ শৰীৰৰ ভিতৰত কিছুমান গ্ৰন্থি থাকে তোমালোকে জানিবা পিছত অন্তঃস্ৰাৱী আৰু বহিঃস্ৰাৱী এই গ্ৰন্থিৰ পৰা যিবিলাক ৰস নিঃসৰণ হয় এই ৰস যদি কম বেছি পৰিমাণে নিঃসৰণ হয় তেনেহ'লে মানুহৰ বিভিন্ন বেমাৰে দেখা দিয়ে বেছিকৈ নিঃসৰণ হ'লেও বেমাৰ বেছিকৈ বেমাৰ হয় আকৌ যোগাসন কৰিলে কি হয় গ্ৰন্থিবিলাকৰ পৰা উপযুক্ত যিখিনি পৰিমাণে ৰস নিঃসৰণ হ'ব লাগে সেইখিনি নিঃসৰণ হয় আৰু যোগাসন কৰি থাকিলে আমাৰ বয়সৰ চাপ নপৰে অৰ্থাৎ আমাৰ কি হয় আমি বয়স বাঢ়িব কিন্তু আমাৰ ল'ৰা ছোৱালীবিলাক সোনকালে নপকিব ছালবিলাক খুতৰা খুতৰি নহ'ব বা মেৰুদণ্ড ৰমণীয় হৈ থাকিব যিফালে ভাঁজ লগাব বিচাৰা সেইফালে ভাঁজ লাগি যাব তোমাক দেখাত তোমালোকক এনেকুৱা লাগিব তোমালোকে বছৰীয়া যেন লাগে আকৌ কিছুমান মানুহৰ কি হয় 50 বছৰ হ'লেও 40 বছৰীয়া 30 বছৰ লাগে এয়া যোগাসন কৰিলে আমাৰ এনেকুৱা এটা সুবিধা হয় যে আমি সদায় দেখা হৈ থকাৰ নিচিনা হয় দাঢ়ি চুলিবিলাক নপকে ছালবিলাক কোচ নাখায় আৰু চোৱা আমাৰ সাধাৰণতে দেখা পোৱা যে পেটৰ বিভিন্ন বেমাৰ হৈ থাকে তোমালোকৰ বহুতৰে স্কুলত কিয় অনা নাই বুলি সুধিলে গম পোৱা যায় যে তাৰ পেটৰ বেমাৰ আহিব পৰা নাই পেটৰ বিষ বা হজম হোৱা নাই এনেকুৱা সমস্যা বিভিন্ন দেখা দিয়ে
তোমালোকে যদি নিয়মিত যোগাসন কৰা আৰু পৰা তোমালোকে হাত সাৰি থাকিব পাৰিবা। যদি এদিন ব্যায়াম কৰি পিছলৈ ব্যায়াম নকৰা তেনেহলে কিন্তু তোমালোকে উপকাৰিতা পাবা। যোগাসনৰ উপকাৰিতা পাবলৈ সদায় নিয়মিত যোগাসন কৰিব লাগিব আৰু এটা যোগাসনৰ ব্যায়াম কৰিলেই আমাৰ শৰীৰ সুস্থ হ'বলৈ নাথাকে, আমি বিভিন্ন ধৰণৰ যোগাসন কৰিব লাগিব। আৰু ইয়াৰ যোগাসন কৰিলে আমাৰ কি হয়, মেৰুদণ্ড, আমাৰ যি মেৰুদণ্ড আছে আমাৰ পিঠিৰ ফালে এডাল হাড় আছে দীঘল, তাৰ পিছতে এডাল হাড় নহয় ইয়াতে 33 টুকুৰা হাড় থাকে। এই 33 টুকুৰা হাড়ৰ যিডাল মেৰুদণ্ড সেইডাল শক্তিশালী হৈ উঠে আৰু ইয়াৰ আমাৰ বিভিন্ন বেমাৰৰ পৰা আমি নিজক ৰক্ষা কৰিব পাৰোঁ। তোমালোকে যে মেরুদণ্ডডাল দেখিছা পিঠিৰ ফালে পিছফালে একদম ডিঙিৰ পৰা একেবাৰে কঁকাললৈকে এডাল হাড় আছে পিঠিৰ পিনে, এই যোগাসন কৰিলে নমনীয় হৈ থাকে। চবফালে আমি আগফালেও হালিব পাৰিম, পিছফালে হালিব পাৰিম আৰু এইডাল যিমানে নমনীয় হৈ থাকিব সিমানেই তোমালোকে প্ৰাণৱন্ত অৰ্থাৎ মানে সুস্থ হ'বলৈ থাকিবা। আৰু তোমালোকৰ যোগাসন কৰিলে কি হয়, মাংসপেশী শক্তিশালী হয়। এই মাংসপেশী তোমালোকে নিশ্চয় বুজি পাইছা যে যিবিলাক শৰীৰ হাতৰ পেশী হওক ভৰিৰ পেশী হওক, ধৰি লওক কিছুমানৰ অলপ খোজকাঢ়িলে কি হয় ভাগৰ ধৰে, অলপমান কিবা কৰিলে ভাগৰ ধৰে, মানে ভৰি বিৰাবিলাক বিষায়, হাত হাতবিলাক যোগাসন কৰিলে এই হাত ভৰিৰ বিষবিলাক তোমালোকৰ নাইকিয়া হৈ যাব। আকৌ তোমালোকে কম বয়সতে বহুত ল'ৰা ছোৱালী দেখিছা যিবিলাক হাতো একেবাৰে অকৰ হৈ যায়, যে দেখাত কি হৈ যায় আৰু তাৰ কাৰণে কি হয়, লগৰ ল'ৰাবিলাকে সাধাৰণতে জকায় তেওঁলোকক যে শকত বুলি জকায়, হয়নে নহয়? যদি নিজকে শকত বুলি জকোৱাৰ পৰা বাচিব লাগে তেনেহ'লে আমি কি কৰিব লাগিব, যোগাসন কৰিব লাগিব আৰু নিজৰ শৰীৰত থকা চৰ্বিবিলাক, আমি যে পেটটো অলপ পেটটো ডাঙৰ হৈ যায় এনেকুৱাবিলাক কমাব পাৰি যোগাসন কৰিলে। আমি এইবিলাক কোনবিলাক ব্যায়াম কৰিলে চৰ্বি কমে আমি অলপ পিছত কম। আকৌ চাবা আমি সাধাৰণতে কি হয়, কিছুমান ল'ৰা ছোৱালী দুৰ্বল দুৰ্বল হৈ থাকে, অলপমান কষ্ট কৰিলে, অলপমান খেল খেলিলে ভাগৰ ধৰে, বেছি নোৱাৰে, খোজকাঢ়িলে ভাগৰ ধৰে, এনেকুৱা দুৰ্বলতাবিলাক আচলতে যোগাসন কৰিলে নিজে নিজেই যায়। তোমালোকে যোগাসন নিজেও কৰিলে গম পাবা যে তোমালোকে নিজকে কিমান শক্তিশালী হিচাপে গঢ়ি তুলিব পাৰিবা, যে যোগাসনৰ ফলত তোমালোকৰ কি হয় দুৰ্বলতাবিলাক নোহোৱা হ'ব। বহুতৰ কি হয় হঠাৎ বিছনাৰ পৰা উঠিলেও মূৰটো ঘূৰায়, এইবিলাক মানে দুৰ্বলতাৰ কাৰণ আৰু যোগাসন কৰিলে এইবিলাক দূৰ হয়। আৰু মহিলাসকলৰ কাৰণেও যোগাসন বহু উপযোগী, কাৰণ যোগাসনে কি কেৱল নাৰীৰ সৌন্দৰ্যই নহয় নাৰীৰ বিভিন্ন সমস্যা যোগাসনে দূৰ কৰিব পাৰে। বিশেষকৈ দেহৰ গঠন হওক বা যিবিলাক যিবিলাক সমস্যা থাকে ছোৱালীৰ সেইবিলাক সমস্যা যোগাসনে পাৰে দূৰ কৰিব পাৰে। আৰু যোগাসনৰ ফলত আমাৰ ছালবিলাক নিমজ হয়, ধুনীয়া হৈ উঠে। তোমালোকে যোগাসন যদি কৰি থাকা তোমালোকৰ ছালবিলাক কি হ'ব, ধুনীয়া হৈ যাব, তাত আকৌ কোনো ক্ৰীম হোৱাৰ প্ৰয়োজন নহ'ব। আকৌ যোগাসন কৰিলে কি হয় বুদ্ধিৰ বিকাশ ঘটে। যোগাসনৰ ফলত কি হয় তোমালোকৰ চিন্তা কৰিব পৰা শক্তি বা মনত ৰাখিব পৰা শক্তি এইবিলাক কি হ'ব বৃদ্ধি হয়। যোগাসন কৰিলে স্মৃতি শক্তিও বাঢ়িব আকৌ বুদ্ধিও বাঢ়িব। তেনেহলে তোমালোকে নিশ্চয় এতিয়াৰ পৰা যোগাসন কৰিম বুলি ভাবি লৈছা মনতে। আকৌ তোমালোকে যি অৱসাদ মানে ভাগৰ ভাগৰ লাগি থকা অৱস্থা যিটো থাকে সেইবিলাক দূৰ কৰে, আমাৰ শৰীৰত ৰক্ত সঞ্চালনত যোগাসনে সহায় কৰে। যে আমাৰ শৰীৰত যদি তেজ চলাচল ভালদৰে হ'ব লাগে তেনেহ'লে আমি যোগাসন কৰিব লাগিব। আকৌ বিভিন্ন আমাৰ আসন আছে যিবিলাকে আমাৰ মনৰতা ৰক্ষা কৰিব, অৰ্থাৎ আমি কোনো এটা কথা বেছি সময়লৈকে ভাবি থাকিব বা একে সময় বেছি সময় পঢ়ি থাকিবলৈ হ'লে তেনেহ'লে আমি কি কৰিব লাগিব, যোগাসন কৰিলে আমি একেৰাহে বেছি সময় পঢ়ি বা কোনো এটা কামত মনোযোগ দিব পাৰিম। নহ'লে কি হয় আমাৰ এটা কাম কৰাৰ পিছত এইটো কামলৈ মন যায়, এইটো অলপ কৰাৰ পিছত আন এটা কামলৈ মন যায়, কিন্তু যোগাসন কৰিলে আমি এটা কামতে মনোযোগেৰে বহু সময় লাগি থাকিব পাৰিম।
তোমালোকে নিশ্চয় আকৌ হয় আমাৰ উশাহ নিশাহ তোমালোকে লোৱা তোমালোকে এইটো কথা নিশ্চয় অনুভৱ কৰা নাই আজিলৈকে যে আমি সদায় এটা নাকেৰে উশাহ নলওঁ আমাৰ কেতিয়াবা উশাহ নিশাহ বাও নাকেৰে চলে কেতিয়াবা নাকেৰে চলে আৰু কেতিয়াবা দুয়োটা নাকেৰে চলে গতিকে এই শ্বাস-প্ৰশ্বাসৰ ফলত যে কেতিয়াবা বাও নাকেৰে সো নাকেৰে চলাৰ কিন্তু কিছুমান মানে লোৱাৰ কিছুমান নিয়ম আছে যেতিয়া যেনেকৈ সো নাকেৰে উশাহ সাধাৰণতে হাত আহাৰ গ্ৰহণ কৰা ভাত খোৱাৰ পিছত সো নাকেৰে উশাহ নিশাহ থাকিলে সোনকালে হজম হয় মনত ৰাখিবা সো নাকেৰে উশাহ নিশাহ থাকিলে ভাত খোৱাৰ পিছত হাত সোনকালে হজম হয় আকৌ আমাৰ শৰীৰৰ পৰা যেতিয়া আমি অলাগতিয়াল যিবিলাক বস্তু বাহিৰ কৰি দিওঁ যেনে তোমালোকৰ লেট্ৰিনত যোৱা কৰিবলৈ হ'লেও সো নাকেৰে উশাহ নিশাহ থাকিলে সহজতে হয় আৰু ভালদৰে হয় আৰু কেতিয়াবা আমাৰ দুয়োটা নাকেৰে উশাহ নিশাহ থাকে আৰু কেতিয়াবা বাও নাকেৰে থাকে কেতিয়াবা সো নাকেৰে থাকে তোমালোকে লক্ষ্য কৰিবা আৰু উশাহ নিশাহ পৰিৱৰ্তন কৰিব পাৰি তোমালোকে অভ্যাস কৰিলে সো নাকৰ পৰা বাও নাকলৈ বাও নাকৰ পৰা সো নাকলৈ আনিব পাৰিবা আৰু ইয়াৰ ফলত বিভিন্ন বেমাৰৰ পৰা নিজক বচাব পাৰিবা এতিয়া চোৱা যিসকলে যোগাসন কৰি থাকে সদায় অভ্যাস কৰি থাকে তেওঁলোকৰ কি হয় তেওঁলোকৰ লোভ কমি যায় এতিয়া তোমালোকে ধৰা চিংৰা দেখিলে চিংৰা খাবৰ মন যায় বা কিবা দেখিলে চিপছ দেখিলে চিপছ খাবৰ মন যায় মাংস দেখিলে মাংস খাবৰ মন যায় কিন্তু যোগাসন তোমালোকে যদি নিয়মিত কৰি থকা তোমালোকৰ লোভ একেবাৰে কমি যাব তোমালোকে কিবা এটা বস্তু দেখিলেও খাবৰ কাৰণে হাহাকাৰ নকৰিবা নিজক নিয়ন্ত্ৰণ কৰি চলিব পাৰিবা যে আমি নোখোৱাকৈ নিজৰ ইচ্ছামতে কিবা দেখিলেও নোখোৱাকৈ থাকিব পৰাৰ যি শক্তি সেয়া যোগাসন কৰিলে হয় তোমালোকে নোখোৱাকৈ যি যি বস্তু খাবৰ এতিয়া ধৰা খাব নোখোৱাকৈ কান্দা এইবিলাক বস্তু তোমালোকে যোগাসন কৰি থকাৰ পিছত লোভ কমি যাব তোমালোকে চাবা যোগাসন কৰিলে মনৰ অশান্তি দূৰ হয় আৰু টোপনি ভাল হয় যে আমাৰ সাধাৰণতে আমি মনত অশান্তি লৈ থাকোঁ যে আমাৰ অমুকটো দিয়া নাই অমুকটো নাই এইটো আমাক দিয়া নাই এইটো লাগিছিল এনেকুৱা অশান্তি বহুত থাকে তেনেহ'লে এইবিলাক যদি কমিব লাগে তোমালোকে যোগাসন কৰিলে এনেকুৱা অশান্তিবিলাক দূৰ হ'ব তোমালোকে যি পাইছা এইখিনিতে সন্তুষ্ট হ'ব পাৰিব আৰু যোগাসন কৰিলে কি হয় টোপনি ভাল হয় অৱশ্যে সৰু ল'ৰা ছোৱালী তোমালোকৰ টোপনি বৰ্তমান নিশ্চয় ভালেই কিন্তু বহুতৰ কি হয় টোপনি নাহে ৰাতি বহু দেৰিলৈকে টোপনি নাহে তেনে যাৰ অসুবিধা আছে তেওঁলোকে যোগাসন কৰিলে কি হয় টোপনি ভাল হয় আকৌ এতিয়া তোমালোকে প্ৰায় শুনি থকা যে ডায়েবেটিছ বা মধুমেহ বেছিভাগ মানুহৰে ডায়েবেটিছ ৰোগ হোৱা শুনিছা কিন্তু তোমালোকে আচৰিত হ'বা যে যোগাসনত এনেকুৱা কিছুমান ব্যায়াম আছে সেইবিলাক কৰি থাকিলে তোমালোকৰ ডায়েবেটিছ হোৱাৰ কোনো আশংকাই নাথাকে ডায়েবেটিছ নহ'বই তোমালোকৰ কিন্তু তোমালোকে যোগাসন নিত্যও কৰিব লাগিব এদিন কৰিলেই ইয়াৰ সুফল নাপাবা তেনেহ'লে এনেকুৱা ডাঙৰ বেমাৰৰ পৰাও হাত সাৰিব পাৰে কেৱল ডায়েবেটিছ বুলি কথা নহয় ভোক নলগা হোৱা বা বিভিন্ন যিবিলাক বেমাৰ আছে পেটৰ বেমাৰ হাৰ্টৰ অসুখ মানে হৃদযন্ত্ৰ আমাৰ হৃদপিণ্ড যিটো আছে বিভিন্ন ঔষধ মানে নোখোৱাকৈ তোমালোকে ভাল কৰিব পাৰিবা আৰু যোগাসনে কি কৰিব আমাৰ দেহৰ প্ৰতিৰোধ ক্ষমতা বঢ়াই তুলিব তাৰমানে কি যে সাধাৰণতে দেখা পাইছে একঘৰ মানুহৰ এই এটা বেমাৰ বসন্ত বা কিবা এটা বেমাৰে হওক যে ঘৰত সকলোৰে নহয় বা কিছুমান বেমাৰ সকলোৰে নহয় কিন্তু একে একে স্থানতে থাকে একে ঠাইতে থাকে কিন্তু বেমাৰটো নহয় তাৰমানে কি কাৰোবাৰ প্ৰতিৰোধ ক্ষমতা হয়তো বেছি কাৰোবাৰ কম গতিকে কি হয় মানে এই যে যোগাসন কৰিবা যোগাসন কৰিলে তোমাৰ বেমাৰৰ বীজাণু হয়তো তোমাৰ গাত সোমাব কিন্তু সেই বীজাণুৱে তোমাক কি কৰিব নোৱাৰিব আক্ৰমণ কৰি তোমাক বেমাৰী কৰিব নোৱাৰিব তোমাৰ দেহত সোমোৱাৰ পিছত সি নিজেই মৰি যাব গতিকে তোমালোকে ঔষধ নোখোৱাকৈ ঔষধৰ ওপৰত নিৰ্ভৰশীল নোহোৱাকৈ তোমালোকে কি কৰিব পাৰিবা বেমাৰৰ পৰা হাত সাৰি থাকিব পাৰিবা তেনেহ'লে যোগাসন নিশ্চয় কৰিবা তোমালোকে আকৌ তোমালোকে গম পাইছা যে যোগাসন কৰিলে আমাৰ দৃষ্টিশক্তি বা শ্ৰৱণ শক্তি এইবিলাক কি হয় ভাল হয় যিবিলাকে ধৰা দূৰৰ বস্তু কমকৈ দেখা পায় বা ওচৰৰ বস্তু চাবলৈ অসুবিধা হয় বা অস্পষ্টকৈ দেখা পায় তেনেহ'লে এইবিলাক দূৰ কৰিবলৈ আমি যোগাসন কৰিলে আমাৰ চকুৰ শক্তিও ভাল হ'ব তেনেহ'লে গম পালোঁ আমাৰ শাৰীৰিক মানসিক
বৌদ্ধিক আধ্যাত্মিক এই সকলো ধৰণৰ সমস্যাৰ পৰা দূৰ কৰি শৰীৰক সুস্থ সবল কৰিব পাৰে মনক সুস্থ সবল কৰিব পাৰে আমাৰ বুদ্ধি বঢ়াব পাৰে আমাক কি কৰিব পাৰে সকলো দিশৰ পৰাই আমাক উন্নত কৰিব পাৰে যোগাসনে আৰু এই যোগাসন বা এক বছৰৰ পিছত তোমালোকে নিজকে চাই গম পাবা যে বা যে আমি যোগাসন কৰি এটা দেখোন আমাৰ কি হয় ভাগৰ নালাগা হৈছে বা ঠাণ্ডা কমকৈ লাগে গৰম কমকৈ লাগে বা লোভ নোহোৱা হৈছে বা ভোক সদায় লাগে এনেকুৱা বিভিন্ন কথাবিলাক তোমালোকে লক্ষ্য কৰিবা এবছৰ তোমালোকে যোগাসন কৰা তোমালোকে নিশ্চয় ইয়াৰে প্ৰমাণ পাবা যে আমি বহুতখিনি ভাল হ'ব এইখিনি তোমালোকে এক বছৰ কৰিলে সদায় কৰিলে গম পাবা যে তোমালোকৰ বহুতখিনি শৰীৰত আৰু মনত ক্ষতি হৈছে এয়া তোমালোকে দেখিছা প্ৰথমতে এটা প্ৰাণায়াম দেখুওৱা হৈছে প্ৰাণায়াম হ'ল অনুলম বিলম এইটো প্ৰাণায়ামৰ নাম কি অনুলম বিলম এয়া প্ৰথমতে নাকত বুঢ়া আঙুলিৰে ধৰি বাওঁ নাকেৰে উশাহ ল'ব লাগে উশাহ লৈ এতিয়া কি কৰিব লাগিব বাওঁ নাকত কনিষ্ঠ আৰু অনামিকা আঙুলিৰে ধৰি পেলাই সৌ নাকেৰে উলিয়াব লাগিব আকৌ এইবাৰ সৌ নাকেৰে লৈ বাওঁ নাকেৰে এৰিব লাগিব আকৌ এবাৰ কৈছো প্ৰথমতে ধৰা তোমালোকে সৌ নাকেৰে উশাহ ল'লা সৌ নাকেৰে উশাহ লৈ কি কৰিব লাগিব উশাহ লোৱাৰ পিছত সৌ নাকটো বন্ধ বন্ধ কৰি দিছে শুনা এতিয়া বাওঁ নাকেৰে এৰি দিব লাগিব বাওঁ নাকেৰে এৰি দিয়াৰ পিছত কি কৰিব লাগিব বাওঁ নাকেৰে আকৌ উশাহ ল'ব লাগিব এনেদৰে কৰিলে কি হ'ব এই হেৰিটো কৰিলে প্ৰাণায়ামটো কৰিলে তোমালোকৰ বহুত সুবিধা আছে যে তোমালোকৰ নিশ্চয় গম পোৱা প্ৰাণায়ামবিলাকে কি একদম সহজ এইবিলাক আৰু আমাৰ যে শৰীৰৰ ভিতৰত যিবিলাক অলাগতিয়াল পদাৰ্থ থাকে এই প্ৰাণায়ামবিলাকে কি কৰে শৰীৰৰ পৰা এইবিলাক বাহিৰলৈকে উলিয়াই দিব পাৰে আমাৰ চৰ্দি কাহ হৈ থাকে প্ৰায় সঘনে কফ থাকে এনেকুৱা বস্তুবিলাক আমাৰ কি কৰে এই প্ৰাণায়ামবিলাকে নোহোৱা কৰি দিয়ে চৰ্দি কাহৰ সমস্যা বা কফৰ সমস্যা নোহোৱা কৰে তোমালোকে নিশ্চয় বুজি পাইছা প্ৰাণায়ামটো যে কাৰোবাৰ সুধিব লগা আছে নেকি কেনেকৈ কৰিব লাগিব নাকেৰে উশাহ ল'ব লাগিব উশাহ লোৱাৰ সময়ত হেল্ল' নাকেৰে উশাহ লোৱাৰ সময়ত বাওঁ নাকক আমি কনিষ্ঠ আৰু অনামিকা আঙুলিৰে ধৰিব লাগে বন্ধ কৰি ধৰিব লাগে তাৰপিছত আমি বাওঁ নাকেৰে এৰি দিম বাওঁ নাকেৰে এৰি যাতে বুঢ়া আঙুলিৰে সৌ নাকক ধৰিব লাগিব আৰু এই সময়ত আমাৰ মধ্যমা আৰু তৰ্জনী আঙুলি আমাৰ হাতৰ তোলাত লাগি থাকিব লাগে বাওঁ নাকেৰে এৰি দিয়াৰ পিছত আকৌ বাওঁ নাকেৰে ল'ব লাগিব বাওঁ নাকেৰে লোৱাৰ পিছত আকৌ সৌ নাকেৰে এৰি দিব লাগিব এনেকৈ তোমালোকে 4-5 বাৰ কৰিব লাগে একেলগে আৰু কৰিলে কি হ'ব তোমালোকৰ চৰ্দি কাহ শ্লেষ্মা এইবোৰৰ সমস্যা কফৰ প্ৰব্লেম নোহোৱা হৈ যাব বুজি পাইছা নহয় এতিয়া আমাৰ শৰীৰ গৰম কৰে কিছুমান আমাৰ তেজ ৰক্ত সঞ্চালন বৃদ্ধি পাব এয়া তোমালোকে স্ক্ৰীণত দেখা তোমালোকে নিশ্চয় কৰাও এনেকুৱা শৰীৰ গৰম কৰিব পৰা যায় আমাৰ তেজ চলাচল হ'ব আৰু মেৰুদণ্ডও নমনীয় হ'ব এয়া এই ব্যায়ামটো কৰিলে মেৰুদণ্ড নমনীয় হ'ব বুজি পাইছো তোমালোকে নিশ্চয় কৰা এই ব্যায়ামটো এই চোৱা আৰু এয়া সহজ ব্যায়াম আৰু এটা দেখুৱা হৈছে এইটো কৰা নিশ্চয় তোমালোকে যে ভৰিখন মেলি দিব লাগিব লগে লগে হাতখনো মেলি দিব লাগিব আকৌ হাত আৰু ভৰি একেলগে জপাই লগ লগাব লাগিব আকৌ পিছৰবাৰ হাত ভৰি একেলগে জপিয়াই মেলি দিব লাগিব দুয়োটা কাম একেলগে হ'ব লাগিব ভৰিও মেলা যাব লাগিব হাতো মেলা যাব লাগিব আৰু হাত মেলোতে মনত ৰাখিবা কাণ ওপৰলৈ দিব নালাগে ঠিক আছে আসনটোৰ নাম কি এইটো এটা আসন হিচাপে নহয় এইটো মানে
পদ্মাসন কি করব লাগে তোমালে বাও ঘড়িখন সৌ উরুর উপর আকৌ সৌ ঘড়িখন বাও উরুর উপর রাখব লাগিব। রাখার পিছত কি হব আমি কি করব লাগিব হাত দুখন আমার আঁঠুত রাখব লাগিব দুটা আঁঠুত আর আমি পারিলে কি করব লাগে দাঁত আমার দাঁত মাঝ ভাগে রাখব লাগে মানে আমার আমার দাঁত আমার জিভাখন যে আছে জিভাখন মানে মাজৰ দাঁতৰ মাজত রাখব লাগে মাজর দাঁত খিনির লগাব লাগে আর কি করব লাগে নাকর অগ্রভাগত চাব পারিলে বেশি উপকার পাওয়া যায় নতুবা চকু মুজো করব পারিবা কিন্তু নাকর অগ্রভাগত চাব লাগে। এ হল পদ্মাসন। ইয়ার ফলত কি হয় বেঁকা মেরুদণ্ড নমনীয় হয় আমার মেরুদণ্ড যে আছে হ্যাঁ বেঁকা মেরুদণ্ড নমনীয় হব আর কি হব আমার যাক কি বলব ভরির সমস্যা থাকলেও দূর হব আর চঞ্চলতা দূর হয় আমার ধৈর্য বাড়ব আমার কি হব চঞ্চল মন দূর হব এটা কামত আমি বেশি সময় লাগি থাকিব পৰা হম বুঝি পাইছা নিশ্চয়। আর মেরুদণ্ড কিন্তু কোণ হয়ে থাকবে লাগবে মেরুদণ্ড বেঁকা করব নিবা মেরুদণ্ড সম্পূর্ণ কোণ থাকি এবার আমি দেখা পাইছো উস্ত্রাসন তোমালোকে আঁঠু কাঢ়ি লবা আঁঠু কাঢ়ি লওয়ার পিছত পিছফালে হালি যাব লাগিব পিছফালে হালি গৈ আমার ব্যায়ামটোর পিছফালে দেখুৱা হব যে কি করব লাগিব হাত দুখনরে গরুয়ার ওসরত আগফালে গরুয়ার ওসরত আমি ধরব লাগিব বুকুখন যিমান পারে ফুলাই দিব মানে অস করে দিব লাগিব স্ফীত করে দিব লাগিব আর মূর পিছফালে হাউলি যাব লাগিব এয়া হল কি উস্ত্রাসন কি নাম এইটার নাম উস্ত্রাসন। আর এই উস্ত্রাসন করলে তোমালকে আশ্চর্য দেবা যে উস্ত্রাসনের ফলত কি হয় যে উস্ত্রাসন করলে আমার শরীর ঠান্ডা গরম দুটা নটা হয় তোমালোকে ঠান্ডা দিনতো ঠান্ডা নালাগিব আর গরম দিনতো গরম নালাগিব আর কি হয় মেরুদণ্ড নমনীয় হয়ে থাকবে সদায় আর কি হব আমার শরীরের যা স্নায়ু পিঠি আছে সেইবিল সবল হব লগতে তোমালোকর যদি কারবার খোসখসার প্রবলেম আছে দুদিন তিনদিন খোজ করব নোযা বা ভালদরে নহয় টান হয় এনেকুয়াবিলাক সমস্যা কি হব এই আসনের ফলত ভাল হব বুঝি পাইছা নিশ্চয় তোমালোকে। আর এই ব্যায়ামটোর ভাল কথা তোমালোকে ঠান্ডা আর গরম নালাগা হব সদায় করে থাকিবা তোমালোকে ঠান্ডার দিনতো ঠান্ডা নালাগিব গরমের দিনতো গরম নালাগিব আমি এটা দেখাইছো উস্ত্রাসনের পিছত চক্রাসন কি আছে এইটো এইটো ব্যায়ামের নাম হল চক্রাসন। চক্রাসন করব লাগিলে সাধারণতে যিসকলে নোৱাৰে প্রথমতে শুই লব লাগে ইয়াতে কৈছে শুই লৈ দেখুৱা হল প্রথমতে শুই লৈ আমি আঁঠুটো কচাই লব লাগে কচাই আনিব লাগে কচাই আনি যিমান পাৰি যিমান পাৰি সিমান হাত দুখন ভৰিৰ পিনে আগবঢ়াই আনি থাকিব লাগে তোমালোকে প্রথম অৱস্থাত এইটো তোমালোকে নোৱাৰিবা কাৰণ মেরুদণ্ড। আর এটা কথা দেই যোগাসনত তোমালোকে কেতিয়াও জোর দি নকৰিবা যদি তোমালোকৰ নাযায় কষ্ট কৰি কেতিয়াও চেষ্টা নকৰিবা লাহে কৰিবা আজি নোৱাৰা কালি নোৱাৰা পৰহি নোৱাৰা একদিন পাৰা হবা কিন্তু জোৰ কৰি কেতিয়াও নকৰিবা যিমান পাৰি সিমান লাহে লাহে কৰিবা বেছি যাতে ক'তো জোৰ নপৰে। আৰু এই চক্ৰাসন কৰিলে কি হয় তোমালোকৰ যে পুৰা আমাৰ যে কিছুমানৰ কি হয় কম বয়সতে দাড়ি চুলিবিলাক পকি যায় গাল চাল কটৰা পৰি যায় এনেকুৱাবিলাক সমস্যা কেতিয়াও নহয় তোমালোকে কি হব বেছি বয়স হৈ তোমালোকে কি হব আৰু কি অজীৰ্ণ ৰোগ মানে হজম শক্তি যাৰ নাই ভোক নালাগে তাৰপিছত ধৰা খোজ কচা তাৰপিছত কঁকালৰ যদি বিষ আছে কাৰোবাৰ তেনেহলে তেওঁলোকে এই আসনটো কৰিলে ভাল হয় লগতে এই আসনৰ আৰু এটা লাভ আছে এই আসনটো কৰিলে খুব চটফটীয়া বা চটফটীয়া মানে কি বুজি পাইছানে এতিয়া তোমালোকক ধৰি লোৱা বস্তু এটা আনিব এটা বস্তু আনিব দিলে তোমালোকে লাহে লাহে গৈ আনা বা লাহে লাহে একদম স্লোলি স্লোলি কৰা একদম লাহে লাহে কৰা কিছু এই ব্যায়ামটো কৰি থাকিলে তোমালোকৰ স্পীড বহুত বাঢ়ি যাব চবতে দৌৰাত হওক বা বাকী কামতে হওক ইমান ক্ষিপ্ৰ হৈ উঠিবা ইমান স্পীডত কৰিব পাৰিবা তোমালোকে ভাবি আচৰিত হবা যে কিয় ইমান স্পীডত কৰিব পৰা হ'লো বা এই আসনটো কৰি থাকিবা কৰি থাকিলে তোমালোকৰ কামত যিকোনো কামত
দৌড়া হোক খেলা হোক বাকি সবতে স্পিড বাড়ি যাবে ডাঙরে কৰিব পাৰে কিন্তু জোৰ কৰি কৰিব নালাগে একেবাৰে লাহে লাহে কৰিব লাগিব যদি নাযায় আৰু এইটো ব্যায়াম প্ৰথমতে শুই ল'বা শুই লৈ প্ৰথমতে কি কৰিবা আঁঠুটো কচাই ল'বা হাত দুখন কচাই লৈ পেলাই গাটো উঠাবলৈ চেষ্টা কৰিবা মানে জোৰ কৰি নাপাবা প্ৰথমতে অলপমান উঠাব পাৰিলেই হ'ল যিখিনি যায় একদিন তিনিদিন এনেকে যিমান দিন পাৰি সিমান কৰিলে এতিয়া তোমালোক আৰু এটা ব্যায়াম দেখুৱা হৈছে গোমুখাসন দেখা পোৱা নাই প্ৰথমতে ভৰি ল'বা তাৰপিছত কি কৰিব লাগিব ধৰি লোৱা সৌ ভৰিখন তোমালোকে বা ভৰিৰ ওপৰেৰে পাৰ কৰি নি লগাব লাগিব আকৌ বাওঁ ভৰিখন তলফালেৰে তোমালোকে দেখিছা নিশ্চয় সৌটো পিনাত লাগিব এতিয়া সৌ ভৰিখন যদি ওপৰত থাকে তেনেহলে কি কৰিব লাগিব সৌ আঠখন ওপৰ ফালেৰে নিব লাগিব আৰু বাওঁ আঠখন তলেৰে নিব লাগিব ইয়াতে কাষৰ এজনী ছোৱালীয়ে ভুলকৈ কৰিছে তোমালোকে দেখিছা যে আচলতে বাওঁ ভৰিখন ৰঙা স্পৰ্টিং পিন্ধা ছোৱালী এজনীয়ে বাওঁ ভৰিখন ওপৰত দিছে গতিকে বাওঁ ভৰিখন বাওঁ হাতখন ওপৰত দিব লাগিছিল সৌ হাতখন তলত দিব লাগিছিল কৰিছে কিন্তু এই বগা স্পৰ্টিং পিন্ধা ছোৱালীজনী দেখিছা নহয় সৌ ভৰিখন ওপৰত দিছে কাৰণে এয়া সৌ হাতখন ওপৰ ফালেৰে নিছে আৰু বাওঁ হাতখন তল ফালেৰে নি হাত দুখন কিন্তু পিছফালে ধৰিব লাগিব এখন হাতেৰে এখন হাতক ধৰিব লাগিব এখন হাতেৰে এখন হাতক দিয়া হ'ল গোমুখাসন আসনৰ নাম কি গোমুখাসন কি হয় আমাৰ যি বেয়া চিন্তা যিটো বেয়া চিন্তা মানে কি ধৰি লওক আনৰ তোমালোকৰ ধৰা বেয়া আনৰ বেয়া হোৱাটো যদি বিচাৰা আনৰ ভালটো যদি বেয়া পোৱা তেনেহ'লে কি হ'ব তেনেহলে এনেকুৱাবিলাক সমস্যা তোমালোকৰ কি হ'ব নোহোৱা হ'ব আৰু মনত যি বেয়া ভাৱ থাকে এইবিলাক নোহোৱা হ'ব লগতে ভৰিৰ পাত বিষ মানে ভৰিৰ যিবিলাকৰ বিষ থাকে আকৌ তোমালোকে গম পাইছা টোপনি নোহোৱা বেমাৰ থাকে কিছুমানৰ এই টোপনি নোহোৱা বেমাৰ কি কৰিব কমাব তোমালোকৰ ভালদৰে টোপনি আহিব আৰু তোমালোকে জানিবা অৰ্শ ৰোগ নামৰ এটা বেমাৰ আছে এই অৰ্শ ৰোগো কি হয় উপশম হ'ব তোমালোকে গম পাবা পিছত খোজ কৰোঁতে কি হয় তেজ ওলায় এনেকুৱা ধৰণৰ সমস্যা থাকে বহুতৰে এনেকুৱা সমস্যাবিলাক কি হ'ব নোহোৱা হ'ব সমস্যা নাই কৰিব পাৰিব এইটো ব্যায়াম মানে ভৰিৰ বিষ নোহোৱা হয় লগতে এনেকুৱা মই কলো সেনেকুৱা সমস্যাও নোহোৱা হ'ব আৰু টোপনি নোহোৱা হ'লে বা বেয়া চিন্তা যদি আহি থাকে কাৰোবাৰ বেয়া বেয়া সপোন দেখা পোৱা বা বেয়া ভাৱনাবিলাক আহি থাকে এইবিলাক কি হয় নোহোৱা হয় কিন্তু এদিন কৰিলে নহ'ব দেই সকলোবিলাক ব্যায়াম নিয়মিতভাৱে কৰিব লাগিব তোমালোকে এইবাৰ চোৱা আমাৰ এইবাৰ কৰি আছে পশ্চিমোত্তাসন পশ্চিমোত্তাসন আৰু পশ্চিমোত্তাসন কি কৰিব লাগিব তোমালোকে পশ্চিমোত্তাসন কি কৰিব লাগিব ভৰি দুখন আগলৈ মেলি দিব লাগিব মেলি দি তোমালোকে দুখন হাতেৰে দুখন হাতেৰে কি কৰিব লাগিব তোমালোকে আঙুলি ধৰিব পাৰা নতুবা একেবাৰে ভৰিৰ তলত ধৰিব পাৰা ধৰি পেলাই কি কৰিব লাগিব লাহে লাহে মূৰটো হেল্ল'
প্রথম অবস্থা তোমালোকৰ আছো হেল্লো কিন্তু হেল্লো আকো আকো শুনিছো দেখা হেল্লো হেল্লো কোৱা তেনেহলে কি হব প্ৰথমতে জোৰ কৰি নকবা নকৰিবা কিয় যিমানখিনি যায় সিমানখিনি কৰিবা আৰু তোমালোকক এটা কথা কৈছিলো প্ৰতিটো ব্যায়াম কৰাৰ পিছত যদি তোমালোকে ভাগৰ অনুভৱ কৰা অলপ সময় উপাসন কৰিবা জিৰণি ল'বা যদি ভাগৰ নালাগে বাৰু কৰিব পাৰিবা কিন্তু ভাগৰ যদি লাগে তোমালোকে প্ৰতিটো ব্যায়াম কৰাৰ পিছতে অলপ অলপ সময় এক মিনিট আধা মিনিট বা বেছি ভাগ লাগিলে জিৰণি ল'বা জিৰণি ল'বা আৰু এই আসনটো কৰিলে কি তোমালোকে আৰু এটা কথা মনত ৰাখিবা ইয়াৰ লগত তোমালোকৰ কিছুমান উশাহ নিশাহৰ নিয়ম আছে যে তোমালোকে উশাহ এৰি দি দি আগফালে হাউলি যাবা আৰু উশাহ লৈ লৈ আকৌ আগৰ নিচিনা হৈ বহিবা উশাহ এৰি দি দি হাউলি যাবা আৰু পাৰিলে আঁঠুৰ মূৰটো লগাই পাঁচৰ পৰা দহ ছেকেণ্ড সময় উশাহ নিশাহ নোলোৱাকৈ ৰৈ থাকিবা আৰু তাৰপিছত কি কৰিবা উশাহ লৈ লৈ আগৰ অৱস্থালৈ যাবা আৰু এই ব্যায়ামটো কৰিলে তোমালোকৰ এখনটো ব্যায়াম কৰিলে কি হয় ভোক নলগা যি বেমাৰ আছে সেইটো দূৰ হ'ব তাত গেষ্ট্ৰিক বুলি যে কৈ থকা তোমালোকে গেষ্ট্ৰিক হয় এই গেষ্ট্ৰিক নোহোৱা হ'ব পেট ফুলা হয় কেতিয়াবা মানুহৰ পেট ফুলি ধৰে তেনেহ'লে পেট ফুলা বেমাৰটো নোহোৱা হ'ব আৰু আমাৰ কি হ'ব পেটৰ যিবিলাক স্নায়ুপেশী সেইবিলাক কি হ'ব সবল হ'ব আৰু তোমালোকৰ কচ মানে শৌচ কচা প্ৰব্লেম যাৰ আছে যাৰ শৌচ কচা মানে দুইদিন তিনিদিন দেৰিকৈ যাব লাগে সদায় যাব নালাগে বা কলেও ভালকৈ নহয় তেনে সেনেকুৱাবিলাক সমস্যা এই আসনটোৱে দূৰ কৰিব বুজি পাইছা নহয় তোমালোকে নিশ্চয় চোৱা প্ৰথমতে শুই ল'ব লাগিব অপৰমা হৈ থাকি শুই ল'ব লাগিব অপৰমা শুই পেলাই কি কৰিব লাগিব ভৰি দুখন কোৱা এইটো কি বেমাৰৰ বেমাৰ ভাল হ'ব কোনটো এই বৰ্তমান ছবিত যে দেখা পাইছা সেইটো নে না আগৰটো আগৰটো অ আগৰটো মই অলপ আগতে কৈছিলো যে তোমালোকৰ যদি কাৰোবাৰ কচ কচা প্ৰব্লেম আছে মানে কচ ভালকে নহয় কচ কচাৰ যাৰ প্ৰব্লেম আছে তাৰপিছতে ধৰি লোৱা পেটৰ কি সুস্থ হ'ব ল'ব তাৰপিছত ভোক যাৰ নালাগে ভোক যদি নালাগে তেনেহ'লে ভোক লাগিব ভালদৰে তাৰপিছত পেট ফুলা যদি কাৰোবাৰ বেমাৰ আছে বা গেষ্ট্ৰিক যদি আছে নতুবা পেটত যাৰ চৰ্বি হৈছে পেটত যাৰ চৰ্বি হৈছে এই চৰ্বিবিলাক কমিব ভোক লাগিব ভালদৰে গেষ্ট্ৰিক নহ'ব পেট ফুলা বেমাৰ নহ'ব কিন্তু এদিন কৰিলে নহয় দেই এই ব্যায়ামবিলাক কি সদায় কৰি থাকিব লাগিব তোমালোকে আৰু হজমশক্তি বাঢ়িব হজমশক্তি বাঢ়ি যাব লিভাৰ লিভাৰৰ প্ৰব্লেম দূৰ হ'ব হজমশক্তি বাঢ়িব বুজি পাইছা নহয় হয় বুজি পাইছো আৰু প্ৰতিটো ব্যায়াম কৰাৰ পিছত ভাগৰ লাগিব আৰু জোৰ কৰি নকৰিবা যিমানখিনিলৈকে যায় সেইখিনিয়ে কৰিবা এদিনত যিমানখিনি যায় সেইখিনি কৰিবা এয়া হলাখন হলাখন আমি প্ৰথমতে ওপৰ মই শুই ল'ব লাগে লাহে লাহে কি কৰিলে ভৰি দুখন ওপৰলৈ উঠাব লাগিব ওপৰলৈ উঠাই উঠাই আমি ভৰিখন কি মূৰৰ ওপৰেৰে পাৰ কৰি একেবাৰে মাটিত আঙুলিৰ বুঢ়া আঙুলিৰ আগটো লগাই দিব লাগিব মূৰ আৰু আমাৰ আছে তাৰ মাজত অলপ পাৰ্থক্য থাকিব লাগিব এই এই এক নম্বৰ নিয়ম মতে আৰু বেলেগ এটা আছে কিছুমান ব্যায়ামত আকৌ কি কৰে আঁঠুটো কাণত লগাব লাগে এই একেধৰণৰে ব্যায়াম এইটো কি এইটো হলাখনত কি কৰিব নালাগে যে পোন কৰিলে কৰে ভৰি দুখন কি কৰিব লাগে ভৰি দুখন একেবাৰে পোন কৰি মাটিৰ বুঢ়া আঙুলিৰ আগটো লগাই দিব লাগিব হাত দুখন পিছফালে নি থৈ দিবা আৰু নোৱাৰিলে প্ৰথমতে কঁকালত তোমালোকে হাত দুখন লগাই ৰাখিব পাৰা
যাতে তোমালোকে যদি নোৱাৰা কঁকালত হাতদুখন ধুনীয়াকৈ লগাই ৰাখিব পাৰা প্ৰথম অৱস্থাত যেতিয়া যেতিয়া পাৰা হ'বা তেতিয়া তোমাৰ হাতদুখন পিছফালে দিবা নোৱাৰিলে এনেকৈ কৰিবা আৰু যিমানখিনি যায় এদিনত সেইখিনিয়ে কৰিবা জোৰ কৰি কেতিয়াও যোগাসনৰ ব্যায়াম নকৰিবা যিমানখিনি যায় সিমানখিনি কৰিবা আজি যদি অলপমান ভৰিখন উঠাব পাৰিছা সেইখিনিৰ পৰা গুচি আহিবা তাৰপিছত অলপমান আৰু উঠাবা ৰৈ থাকিবা অলপ সময় আৰু নোৱাৰিলে নমাই দিবা আৰু অলপ উঠাই দিবা এনেকৈ সদায় অলপ অলপকৈ আগবাঢ়িলে এদিন পাৰা হ'বা এতিয়া দেখিছা নিশ্চয় এওঁলোকে পাৰা হৈছে এওঁলোকে এদিনত পাৰা হোৱা নাই এওঁলোকে বহুদিন পঢ়া হোৱাৰ পিছতহে এইখিনি পাৰা হৈছে তোমালোকেও একেদিনাই কৰিবলৈ যত্ন নকৰিবা আৰু তোমালোকৰ এইটোৰ নাম কি আছিল হলাসন আৰু হলাসনৰ ফলত কি হয় তোমালোকৰ হৃদযন্ত্ৰৰ কথা শুনিছা এই হৃদযন্ত্ৰ সবল হ'ব হৃদযন্ত্ৰ বুলি ক'লে বুজি পোৱা নাই যে হৃদযন্ত্ৰ উশাহ নিশাহ ল'লে য'ত জমা হয় কি উশাহ নিশাহ ল'লে ধৃতি পাই য'ত বহুত ধৃতি পাই থাকে বাওঁফালে এই হৃদযন্ত্ৰ কি হ'ব সবল হ'ব আৰু পেটৰ পেশীবিলাক সবল হ'ব আকৌ কি হ'ব ভোক নলগা হোৱা বা কচকচা যাৰ হয় আৰু এনেকুৱা সমস্যা নহ'ব আৰু লগতে কি হ'ব যাৰ ডায়েবেটিছ আছে ডায়েবেটিছ বুজি পোৱা গৌমূত্ৰ ঘনাই ঘনাই পেচাব কৰিব যোৱা আৰু পেচাব কৰিবা ডায়েবেটিছ বুলি ক'লে চবেই বুজি পায় আজিকালি ঔষধ খায়ে থাকিব লাগে এই বেমাৰটো নোহোৱা হ'ব অৱশ্যে এটা কথা মনত ৰাখিবা এই আসনটো তোমালোকে কম বয়সত কৰিব নালাগে অলপ দহ বছৰ হ'লেহে কৰিবা তাৰে আগতে নকৰিবা হলাসন গ'ল দেখাত নাঙলৰ নিচিনা হয় কাৰণে ইয়াৰ নাম হলাসন হেল্ল' শুনিছো দিয়ক হেল্ল' শুনি আছো কোৱা কলাখনৰ কথা কৈছে ন ঠিক আছে ডায়েবেটিছ ৰোগ বুলি কৈছিলো ন তোমালোকক বহুমূত্ৰ ৰোগ বা ডায়েবেটিছ ৰোগ নোহোৱা হয় হৃদযন্ত্ৰ সবল হয় আৰু যিটো আমাৰ লিভাৰ কয় লিভাৰ মানে যকৃত লিভাৰৰ কিবা প্ৰব্লেম থাকিলে নোহোৱা আৰু তোমালোকৰ চৰ্বি যাৰ বেছি আছে যিবিলাকৰ চৰ্বি বেছি আছে লাহে লাহে ক্ৰমান্বয়ে কি হৈ যায় এইবিলাক কমি যায় বুজি পাইছা নিশ্চয় আৰু সদায় কি হয় এনেকুৱা ব্যায়ামবিলাক কৰিলে বাৰ্ধক্য সোনকালে নাহে মানে কি বয়স বাঢ়ি যাব কিন্তু তোমালোকৰ সোনকালে দাড়ি চুলি বা গাটো বেয়া হোৱা বেকা হৈ যোৱা এনেকুৱা সমস্যাবিলাক দেখা নিদিয়ে এতিয়া আমি বিপৰীত কৰণী মুদ্ৰা দেখুৱাবলৈ ওলাইছো এয়া বিপৰীত কৰণী মুদ্ৰা প্ৰথমতে শুই ল'বা লাহে লাহে ভৰি দুখন ওপৰলৈ উঠাবা আৰু কি কয় একেবাৰে পূৰ্ণ হ'ব নালাগে এতিয়া গাটো আৰু ভৰিখন একেবাৰে পূৰ্ণ হ'ব নালাগে কঁকালৰ পৰা ভৰিখন চিধা হ'ব লাগে কঁকালৰ পৰা ভৰিখন চিধা আৰু গাটো অলপমান বেকা হৈ থাকিব একেবাৰে চিধা কৰিব নালাগে তোমালোকে দেখা পাইছা আৰু প্ৰথমতে নোৱাৰিলে তোমালোকে কঁকালত হাত দি কৰিবা প্ৰথম অৱস্থাত তোমালোকে নোৱাৰিবা গতিকে কঁকালত হাতখন দি ল'বা হাতখন দি লৈ পেলাইহে কৰিবা তেতিয়া তোমালোকে নিশ্চয় পাৰিবা আৰু যিখিনিলৈকে যায় সেইখিনিয়ে কৰিবা কঁকালখন এনেকৈ ওপৰত অলপ সময় থাকে কিছু সময় থাকিব লাগিব কিছু সময় থকাৰ পিছত আৰু এইটো প্ৰথম অৱস্থাত নোৱাৰিলে লাহে লাহে কৰিবা কোনো জোৰ দি নকৰিবা ভালদৰে আয়ত্ত হ'লে বেছি সময় কৰিব পাৰিবা ঠিক আছে তিনি মিনিটৰ পৰা পাঁচ মিনিটলৈকে একেলগে কৰিব পাৰিবা এনেদৰে স্থিৰ হৈ থাকিব লাগিব আৰু এই ব্যায়ামটো কৰিলে কি হয় ইয়াৰ ব্যায়ামটোৰ বহুত উপকাৰিতা আছে তোমালোকে শুনিলে
ভাল পাবা নিশ্চয় যে এই ব্যায়ামটো কৰি থাকিলে এই আসনটো কৰিলে কি হ'ব কাৰ ছালবিলাক সোঁতৰা নপৰে তাৰপিছতে চুলিবিলাক সোনকালে নপকে চুলি আৰু গাৰ ছাল সোঁতৰা নপৰিব চুলিও নপকিব আৰু গাৰ ছাল সোঁতৰা নপৰে তোমালোকে সদায় ডেকা ডেকা মানুহৰ নিচিনা হৈ থাকিবা আৰু যিবিলাক খোজকচাৰ প্ৰব্লেম আছে বা ভোক নালাগে তাৰপিছত যাৰ তেজ কম আছে তোমালোকেতো শুনি থাকা দিব লাগিব শুনি থাকানে নাই এই ব্লাড দিব লগা হৈছে এই ব্যায়ামটো কৰিলে কি হয় আমাৰ তেজ দিব লগা নহ'ব তোমালোকে সদায় কৰি থাকিলে তেজ বাঢ়ি যাব আমাৰ শৰীৰত কি হ'ব তেজ বাঢ়ি যাব তাকো শৰীৰ যিবিলাকে দুৰ্বল দুৰ্বল অনুভৱ কৰে এই ব্যায়ামটো কৰি থাকিলে শৰীৰে তোমালোকে নিজে গম পাবা যে আমাৰ গাটো অলপমান ভাল ভাল লাগিছে অলপ শক্তি পোৱাৰ নিচিনা অনুভৱ কৰিবা আৰু এই ব্যায়ামটো তোমালোকে দহ বছৰ হোৱাৰ পিছতে কৰিবা তাৰ আগতে নকৰিবা আৰু যিবিলাকৰ সাধাৰণতে ভাগৰ ধৰে কি হয় কম অলপ মই দৌৰিলে বা কিবা কৰিলে ভাগৰ ধৰে এইবিলাক সমস্যা নোহোৱা হৈ যাব কেতিয়াবা কি হয় সৰু ল'ৰা ছোৱালীবিলাকৰ মূৰ ঘূৰাই স্কুলত আহিলে কি হয় মূৰ ঘূৰোৱা বুলি কয় বা কেতিয়াবা কিছুমানে কি বিচনাৰ পৰা হঠাৎ উঠি উঠাৰ লগে লগে মূৰটো ঘূৰা ঘূৰা যেন লাগে আন্ধাৰ আন্ধাৰ দেখা পায় চাৰিও পৰা আন্ধাৰ আন্ধাৰ দেখা পায় আৰু কি দেখা পায় আমি যে কওঁ জংকা মনকা তোমালোকে জোনাকী পুৰা নিচিনা কিবা ফুট ফুট বগা বগা জিলিকি জিলিকি উঠে চাৰিওফালে হঠাৎ এনেকুৱা দেখা পাওঁ আমি এনেকুৱা দেখা পোৱা যেন লাগে বা বিচনাৰ পৰা কেতিয়া উঠাৰ লগে লগে চাৰিওফালে আন্ধাৰ আন্ধাৰ যেন লাগে কিছুমানৰ সকলোৰে নহয় দেই যিবিলাক দুৰ্বল আকৌ মূৰ ঘূৰাই থাকে এনেকুৱাবিলাক দূৰ কৰিব লাগিলে আমি এই আসনটো কৰিব লাগিব বুজি পাইছা নিশ্চয় কঁকালৰ পৰাহে চিধা কৰিবা পৱন মুক্তাসনত কি কৰিব লাগে আমি প্ৰথমতে সৰু ভৰিৰ সৌ ভৰিটো মানে আঁঠুত ভাঁজ লগাই আমাৰ বুকুৰ ওচৰলৈকে টানি আনিব লাগে উশাহ লৈ লৈ আকৌ উশাহ এৰি দি আমি কি কৰিব লাগিব আগৰ জেগাত এৰি দিব লাগিব উশাহ লৈ লৈ তোমাৰ বুকুৰ ওচৰলৈকে টানি নিবা আৰু উশাহ এৰি দি আকৌ জেগাত থৈ দিবা এবাৰ সৌ ভৰিৰে কৰাৰ পিছত আকৌ এবাৰ বাও ভৰিৰে কৰিবা বাও ভৰিৰে কৰাৰ পিছত কি কৰিব লাগিব এবাৰ সৌ ভৰিৰে এবাৰ বাও ভৰিৰে তাৰপিছত কি কৰিব লাগিব দুয়োখন ভৰিৰে কৰিব লাগিব দুখন ভৰি একেলগে উঠাই আনি বুকুত লগাবলৈ চেষ্টা কৰিবা আকৌ উশাহ লৈ লৈ এৰি দিবা তাৰপিছত উশাহ এৰি দি আকৌ আগৰ জেগাত থৈ দিবা এই ব্যায়ামটো নাম হ'ল পৱন মুক্তাসন যদি তোমালোকৰ পেট ফুলা বেমাৰ আছে কিছুমানৰ কিবা কানি খালে পেট ফুলে সোনকালে পেট ফুলাৰ পিছত এই ব্যায়াম এইবিলাক কৰিলে কি হ'ব আমাৰ গেছবিলাক কি হ'ব ওলাই যাব আৰু ভোক নলগা টেঙা টেঙা উগাৰ অহা বা পেটত চৰ্বি যদি হয় কচকচা যদি থাকে কাৰোবাৰ এনেকুৱা সমস্যাবিলাক নোহোৱা কৰিব আৰু স্নায়ুপেশীবিলাক সবল কৰিব আৰু মনত ৰাখিবা তোমালোকে ব্যায়ামবিলাক কিন্তু ভাত খায়ে নকৰিবা কোনো ব্যায়ামে ভাত খাই নকৰিবা বজ্ৰাসনত বাহিৰে কোনো ব্যায়ামে ভাত খাই নকৰে তোমালোকৰ কমেও চাৰি ঘণ্টা পিছত এনেকুৱা টান ব্যায়ামবিলাকহে কৰিবা তাৰ পিছত প্ৰধান কৰাৰ পিছত চাৰি ঘণ্টামান পিছতহে এইবিলাক ব্যায়াম কৰিবা আঠাই এনেকুৱা ব্যায়াম নকৰিবা কেতিয়াও ক'লো কি কি সুবিধা আছে ভোকন লগা ভাল হয় যদি তোমালোকৰ ভোক নালাগে ভোক নালাগে তেনে ভোক লগা হ'ব কাৰোবাৰ যদি পেট ফুলা সমস্যা আছে পেট ফুলা সেই বেমাৰটো কমি যাব পেটৰ যদি চৰ্বি আছে পেটৰ চৰ্বিবিলাক লাহে লাহে কমিব তাৰপিছত যাৰ খচকচা বা লেট্ৰিনত নাযায় বা ভালদৰে নহয় এইটো সমস্যা নোহোৱা হ'ব আৰু ভোক বাঢ়িব এইবিলাক ব্যায়াম কৰিলে এইটো ব্যায়াম কৰিলে এনেকুৱা হ'ব ঠিক আছে
আজ লগাই শরীর তলুয়াত মূর্তু লগাবলে যত্ন করিব লাগিব ঠিক আছে এটা এক নম্বর প্রণালী বাকি ইয়াতে দেখুয়া হওয়া নাই তোমালোকে আঠুটো আঠুত ভাজ নলগায় শরীরখন সম্পূর্ণ মেলি দিও এনেকে মূর্ত আৰু বুকু ওপৰলৈ তোলা অভ্যাস কৰিব পাৰা সেই এটা ব্যায়ামৰ প্ৰণালী আছে সেইটোত আকৌ আঁঠু কচাব নালাগে কেৱল মূৰ বুকু পেট ওপৰলৈ উঠাব লাগে আৰু এনেকৈ ভাজ থাকিব লাগে মানে সাপে যেনেকৈ ফনা মেলে ফেটিয়াবিলাক যেনেকৈ ফনা মেলিলে ওপৰলৈ উঠি যায় সেনেকুৱা হ'ব লাগে সেইকাৰণে ভুজংগাসন মানে ভুজংগ মানে সাপ বুজায় আৰু সাপৰ নিচিনা কৰাৰ কাৰণে ভুজংগাসন বুলি কয় আৰু প্ৰথম অৱস্থাত হাতত জোৰ দি কৰা হয় যে হাতত জোৰ দিয়া জোৰ দি কৰা হৈছে যেতিয়া তোমালোকে ভালদৰে পাৰিবা তেনেহ'লে হাতত বেছি জোৰ নপৰে কেৱল কি হ'ব তোমালোকে হাত দুখন নিদিয়াকৈও নিদিয়াকৈও তোমালোকৰ গাটো পেট বুকু মূৰ ওপৰত উঠাব পাৰিবা তোমালোকে পিছলৈকে কি কৰিব পাৰিবা নিদিয়াকৈ উঠাব পাৰিবা আৰু উশাহ নিশাহ কি কৰিব লাগে এই ব্যায়ামটো কৰিলে তোমালোকৰ প্ৰথমতে মেৰুদণ্ড নমনীয় হ'ব মানে মেৰুদণ্ডটোক জিকাৰি পেলাই ভাঁজ লগাব পাৰিবা যাৰ ফলত আমাৰ স্নায়ুবিলাক যে আছে শরীরের ভিতরে যেগুলা স্নায়ু আছে এটার পর খবর এটা পঠাই দিয়ে তেনেহলে সেইবিলাক কি হব এই স্নায়ুবিলাক আমার শক্তিশালী করব আমার যেটা হৃদযন্ত্র আছে হৃদযন্ত্র দিব রবা স্যার শুনি লোৱা হৃদযন্ত্র আর পেট আর বুকু আমার দেহর গঠন ভাল হব দেহর গঠন ভাল তোমালোকে নিশ্চয় সিনেমা চালে বুঝি পোৱা যে কঁকালখন সৰু হ'ব লাগে পেটটো সৰু হ'ব লাগে বুকুখন ডাঙৰ হ'ব লাগে চিনেমাত পিছত দেখিছা আমাৰ দেহৰ গঠন কি হ'ব কঁকালবিলাক সৰু হৈ যাব আৰু বুকুবিলাক ডাঙৰ হৈ যাব এনেকুৱা এটা দেহৰ গঠন হ'ব লগতে কি হয় যিবিলাক আমাৰ শৰীৰৰ ভিতৰত গ্ৰন্থি আছে যেনেকে এটা হৃৎপিণ্ড হওক বা বাকী যিবিলাক অংগ আছে সেইবিলাক কি হ'ব সবল হ'ব আৰু ধনুরাসন তোমালোকে দেখা পাইছা ধনুরাসন ধনুর নিচিনা অবস্থা এটা পাইছে সেইকাৰণে ইয়াৰ নাম হল ধনুরাসন দেখা পোৱা নাই দেখা পোৱা নাই চাবা ৰবা পেট পেলাই শুই ল'বা পেট পেলাই শুই লৈ হাত দুখন পিছফালে নি তোমালোকক দেখা পাইছা নহয় ভৰিত এনেদৰে ধৰি ল'ব লাগিব ধৰি লৈ পেলাই বুকুখন মূৰটো ওপৰত ভৰিত ধৰি ল'বা আৰু কি কৰিব লাগিব মূৰটো ওপৰলৈ উঠাব যত্ন কৰিবা ভৰিখনো যিমান পাৰি বল দি ওপৰলৈ উঠাব যত্ন কৰিবা আৰু যাতে নাভিত গোটেই গাটোৰ ওজন যাতে নাভিত পৰে নাভিত লাগি থাকিব নাভি নাভি নাভিখিনিয়ে মাত্ৰ লাগি থাকিব গোটেইখিনি ওপৰলৈ উঠি যাব নিজে নিজে এনেকে কৰিব লাগিব প্ৰথম দিনা তোমালোকে নোৱাৰিবা আৰু জোৰ কৰি নকৰিবা যিখিনি যায় সেইখিনি কৰি আকৌ নামি আহিবা এনেদৰে এদিন তিনিদিন যিমান দিনলৈকে নোৱাৰা মত পাৰা হবা পাইছা নহয় বুজি আৰু এই ব্যায়ামটো কৰিলে পেটৰ পেটৰ যিবিলাক আমাৰ অংগ থাকে যেনেকে তোমালোকে ছবিত দেখা পাইছা পেটৰ ভিতৰত কিছুমান নাড়ী থাকে ন পাক পাক খাই থকা একেবাৰে একদম পাক পাক খাই একদম ওলাই গৈছে হয় সেইবিলাক বৃহদন্ত্ৰ ক্ষুদ্ৰ শান্ত এইবিলাক বুলি কয় ডাঙৰ হ'লে পাবা সেইবিলাকৰ যি দুৰ্বলতা থাকে সেইবিলাক নোহোৱা হ'ব পেটৰ পেশী ভাল হ'ব আকৌ বিশেষকৈ লিভাৰৰ প্ৰব্লেম যাৰ আছে যকৃত বুলি কয় বা লিভাৰ যে বেয়া হৈ যোৱা বুলি কয় লিভাৰৰ প্ৰব্লেম যাৰ আছে তেওঁলোকৰ লিভাৰ কি হ'ব সুস্থ সবল হ'ব ভোক নলগা যদি বেমাৰ আছে ভোক লাগিব ডায়েবেটিছ যাৰ আছে বহুমূত্ৰ ৰোগ সেয়া ভাল হ'ব তাৰপিছত তলপেটত যাৰ চৰ্বি জমা হৈছে পেটটো তলপেটটো ডাঙৰ হৈ গৈছে কমি যাব ইয়াতকৈ উপকাৰ হ'ল ইয়াৰ মনৰ চঞ্চলতা হ্ৰাস পাব
মানে কি আমার কি হয় এটা কাম করে থাকিব বেশি মই নোৱাৰো নহয় আমি অলং হৈ পৰি গান গান অলপ সময় টিভি চাবৰ মন অলং হৈ টিভি চাই আকৌ দৌৰি গৈ বেলেগ কৰাৰ মন এটা পিছত এটা মন গৈ থাকে হয় সঞ্চল মন থাকে এই সঞ্চলটো হ্ৰাস সঞ্চল হ্ৰাস পাব আৰু তোমাৰ কি হ'ব ধৈৰ্য এনে এক ঘণ্টা ঘণ্টা ধৰি একেলগে বেছি সময় পঢ়ি থাকিব পাৰিবা বা ছবি কি থাকিব পাৰিবা বা যিয়ে কৰা একেলগে একেৰাহে ধৈর্য সহকারে মনোযোগে করে তুলব পারিবা ধৈর্য বাড়িব বুঝছানে জানু হীরাখন এই এখনটোর নাম হল কি জানু হীরাখন জানু হীরাখনত কি কৰিব লাগে এখন ভৰি ধৰি লওক ভৰিখন আগলৈকে দিছা বা ভৰিখন পচাই নিজৰ গাত লগাই ল'বা বাখন নিজৰ গাত লগাই ল'বা লগাই লৈ দুয়োখন হাত আগুৱাই লৈ গৈ হয় আঙুলি ধৰিবা নতুবা ভৰি ধৰি ল'বা ধৰি লৈ কি কৰিবা উশাহ এৰি দি দি মূৰটো চুট লগাবলৈ যত্ন কৰিবা অলপ সময় পাঁচ ছেকেণ্ড এনেকৈ থাকিব যত্ন কৰিবা আকৌ উশাহ লৈ লৈ ওপৰলৈ উঠি আহিবা বুজি পাইছা নিশ্চয় উশাহ এৰি দি দি গৈ তোমালোকে আঁঠুত লগাবলৈ যত্ন কৰিবা পাঁচ দহ ছেকেণ্ড তেনেদৰে থকাৰ পিছত উশাহ লৈ লৈ আগৰ অৱস্থাত আহিবা আৰু তোমালোকে জোৰ কৰি নকৰিবা এইটো ব্যায়ামতো তোমাৰ যিমানখিনি যায় সিমানখিনি কৰিবা আৰু এই ব্যায়ামৰ কি হয় তোমালোকৰ পেটৰ চৰ্বি কমি যাব তোমালোকৰ যেতিয়া এলাহ ভাৱ থাকে কিবা এটা কৰিব দিলে মা দেউতা কৰিব দিলে এ নাযাওঁ ইচ্ছাই নাযায় কোনো এটা কাম কৰিব এইবিলাক তোমালোকৰ দূৰ হৈ যাব যি কয় তাকে কৰিব পাৰা হবা বা যিকোনো কামতে কি হব এলাহ ভাৱটো গুচি যাব তোমালোকৰ তোমালোকে থাকি আছা এলাহটো আচলতে কিয় আহে আমাৰ ইমান আচলতে ব্যায়াম কৰিলে আমাৰ নিজৰ এলাহটো কমি যাব পাৰে এনেকে লোভ কমিব পাৰে সকলোবিলাক কমি যাব আৰু এই ব্যায়ামটো কৰিলে কি হব বাদ বিষ নোহোৱা হয় তোমালোকৰ ঘৰত বহুতে কৈ থাকে অস নহয় চাপৰ হৈ থাকে কম বয়সত কি হয় কিছুমান ল'ৰা ছোৱালী বাকী লগৰ বিলাক অস হৈ যাব ধৰে কোনোবা এজন ল'ৰা বা ছোৱালী কি হয় অস হ'ব কমকৈ অস হয় অস নহয় তেনেহ'লে এই ব্যায়ামটো যদি কম বয়সত কৰে তেনেহ'লে একে সমানে অস হৈ যাব পাৰে নহ'লে কি হয় চাপৰ হৈ ৰ'ব কম বয়সত যিবিলাকে অস নহয় এই ব্যায়ামটো বহুত উপকাৰী ঠিক আছে বুজি পাইছা নিশ্চয় পাইছো এতিয়া তোমালোকে মূল কথা মনত ৰাখিবা ভাত খায়ে নকৰিবা কমেও 4 ঘণ্টাৰ পিছত কৰিবা আৰু ব্যায়াম কৰাৰ পিছত যদি ভাগৰ লাগে প্ৰতিটো ব্যায়ামৰ পিছতে সমাসন কৰিবা জিৰণি লবা তৃতীয়তে তোমালোকে ব্যায়াম এটা নোৱাৰিব জোৰ কৰি নকৰিবা লাহে লাহে কৰিবা এদিনত নোৱাৰিলে দুদিনত নোৱাৰিলে পিছলৈকে পাৰিবা কিন্তু জোৰ কৰি নকৰিবা তোমালোকে পাবা পিছত দিব
Sarah, I'm